দেশৰ অৰ্থনীতি সলনি কৰিব পৰা এখন সোণৰ পাহাৰ, প্ৰতিজন কৃষকৰ সপোন দিঠক কৰিব পৰা সোণৰ পাহাৰ, সৰ্ববৃহৎ ৰাজ্যৰ বাজেট দুগুণ কৰিব পৰা এখন সোণৰ পাহাৰ। হয়, ঠিকেই শুনিছে, উত্তৰ প্ৰদেশৰ সোণভদ্ৰাত বিশাল স্বৰ্ণ ভাণ্ডাৰ, নাম যেনে সোণভদ্ৰ, কামো তেনেকুৱা সোণৰ লেখীয়া। 3,500 টন সোণৰ সম্ভেদ ওলাইছে সোণভদ্ৰাৰ পাহাৰত। সম্ভেদ পোৱা সোণৰ মূল্য প্ৰায় 12,00,000 কোটি টকা। দেশৰ অৰ্থনীতিৰ মন্দাৱস্থাৰ ব্যাপক চৰ্চাৰ মাজত এতিয়া উত্তৰ প্ৰদেশৰ সোণভদ্ৰা জিলাৰ পাহাৰৰ সোণৰ খনিৰ সম্ভেদে সন্তুষ্টিৰ হাঁহি বিৰিঙাব উত্তৰ প্ৰদেশ চৰকাৰৰ মুখত। কাৰণ এই সোণৰ ভাণ্ডাৰে উত্তৰ প্ৰদেশৰ অৰ্থনীতিয়ে সলনি কৰি পেলাব। 2020-21 বৰ্ষত সত্যঘোষিত যোগী আদিত্যনাথ চৰকাৰৰ বাজেট আছিল 5,12,000 কোটিৰ, আৰু সম্ভেদ পোৱা সোণৰ মূল্য এবছৰৰ বাজেটতকৈ প্ৰায় 2.5 গুণ। কেৱল সোণেই নহয়, এই অভিযানত ইতিমধ্যেই সোণৰ উপৰিও অন্যান্য মূল্যৱান খনিজ সম্পদৰো সম্ভেদ পোৱা গৈছে। ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰমিটাৰৰ জৰিয়তে হেলিকপ্টাৰৰ সহায়ত চলোৱা হৈছিল অভিযান। আৰু এই অভিযানতেই চিলেমিনাইট, গ্ৰেফাইট, ইউৰেনিয়াম, পটাছৰো সন্ধান লাভ কৰা গৈছে। সোণে কে ভাণ্ডাৰ এক গুৰমুৰা সে 8 কিলোমিটাৰ পশ্চিম দিশা মে এক সোণ পাহাৰী হে, যো পনাৰী গ্ৰাম পঞ্চায়ত মে আতা হে, আৰু এক হৰদী গাঁও হে, পৰদাচ গাঁও মে হৰদী হে কহলাতা হে। ইয়াহাঁ পে দো জগহ সোণে কে রিজার্ভ মিলে হে। ভাৰত চৰকাৰ কি মনসা আৰু ৰাজ্য চৰকাৰ কি মনসা হে কি ইনকো ইন রিজার্ভ কো লীজ কৰনে কে লিয়ে পট্টে পে দেনে কি সম্ভাৱনা পে বিচাৰ কৰ ৰহী হে। প্ৰশ্ন উঠে, কেতিয়াৰ পৰা চলিছিল এই সোণৰ খনিৰ সন্ধানত অভিযান? 1980 চনত প্ৰথম অভিযান চলিছিল সোণৰ সন্ধানত। পৰৱৰ্তী পৰ্যায়ত 90 আৰু 95 চনতো অভিযান চলিছিল সোণৰ সন্ধানত। 2005-12 চলিছিল সোণৰ সন্ধানত অভিযান, কিন্তু 2020-ৰ এই অভিযানত সম্ভেদ ওলাল সোণৰ, আৰু তাৰ পিছতেই উত্তৰ প্ৰদেশ চৰকাৰে ক'লে এই অৰ্থনীতি সলনি কৰিব পৰা সোণৰ ভাণ্ডাৰক লৈ আমি সুখী। উল্লেখযোগ্য যে সোণৰ ভাণ্ডাৰৰ এই সম্ভেদ লাভৰ পিছত খননৰ বাবে অনলাইন যোগে নিবিদাৰো ব্যৱস্থা কৰাৰ কথা চিন্তা কৰিছে ৰাজ্য চৰকাৰে। নিউজ ডেস্ক ৰিপৰ্ট, DY 365।